হেল্ল' ফ্ৰেণ্ডছ, সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি নতুন এটা ক্লাছ আৰম্ভ কৰিবলৈ ওলাইছোঁ। আজিৰ এই ক্লাছত আমি বিভিন্ন ধৰণৰ MCQ ডিছকাশ্যন কৰিম, যিবোৰ আহিবলগীয়া APSC প্ৰিলিমছ আৰু অন্যান্য গ্ৰেড 3 এক্সামৰ কাৰণে বেনিফিচিয়েল হ'ব। আজিৰ এই ক্লাছৰ প্ৰথমটো কুৱেশ্যন হৈছে The Treaty of Yandabu was signed on. ইয়াণ্ডাবু সন্ধিখন কেতিয়া স্বাক্ষৰিত হৈছিলে? অপশ্যন আছে 24 ফেব্ৰুৱাৰী 1826, 14 ফেব্ৰুৱাৰী 1826, 24 মাৰ্চ 1826 আৰু অপশ্যন নাম্বাৰ ডি আছে 14 মাৰ্চ 1826। ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হৈছিলে 24 ফেব্ৰুৱাৰী 1826। অৰ্থাৎ অপশ্যন নাম্বাৰ এ ইজ দ্য কাৰেক্ট এনচাৰ। ছেকেণ্ড কুৱেশ্যনটোত কৈছে কি? ছেকেণ্ড কুৱেশ্যনটোত কৈছে কনচিডাৰ দ্য ফলোয়িং পেয়াৰ্ছ। কনচিডাৰ দ্য ফলোয়িং পেয়াৰ্ছ। কিছুমান পেয়াৰ্ছ দিয়া আছে। প্ৰথম পেয়াৰ্ছত কৈছে CUK। এই যে CUK বুকখন কোনে লিখা বুলি কৈছে? বানভট্টই। দ্বিতীয় নম্বৰত হৰ্ষ চৰিত্ৰ লিখিছে হিউৱেন-চাং। তৃতীয় নম্বৰত কৈছে কি তাৰিখ আল হিন্দ লিখিছে আল বিৰুনি আৰু ৰাজ তৰংগিনী লিখিছে কাল হান। হুইচ অফ দ্য এবভ পেয়াৰ ইজ আৰ কাৰেক্টলি মেটচ। এই যি চাৰিটা পেয়াৰ আছে, এই চাৰিটা পেয়াৰৰ ভিতৰত কোনটো কাৰেক্টলি মেটচ হৈ আছে? আমি জানো যে CUK লিখিছিলে হিউৱেন-চাঙে। অপশ্যন নাম্বাৰ এটো ইনকাৰেক্ট। হৰ্ষ চৰিত্ৰ লিখিছিলে বানভট্টই। ইয়াত আছে হিউৱেন-চাং, গতিকে ছেকেণ্ড অপশ্যনটো ইনকাৰেক্ট। তাৰিখ আল হিন্দ কিতাপখন লিখিছিল আল বিৰুনিয়ে। এই 3 নম্বৰ অপশ্যনটো কাৰেক্টলি মেটচ হৈ আছে। ৰাজ তৰংগিনী লিখিছে কাল হান। গতিকে এই কুৱেশ্যনটোত 3 নম্বৰ আৰু 4 নম্বৰ অপশ্যনটো কাৰেক্টলি মেটচ আছে। গতিকে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ এনচাৰ হ'ব 3 আৰু 4। তাৰিখ আল হিন্দ লিখিছিলে আল বিৰুনিয়ে আৰু ৰাজ তৰংগিনী লিখিছিলে কাল হানে। ইয়াৰ নেক্সট কুৱেশ্যনটোত আছে ভাংৰা ডেন্স ইজ ট্ৰেডিশ্যনেলি পাৰফৰ্ম বাই পাঞ্জাবী ফাৰ্মাৰ্ছ ডিউৰিং হুইচ অফ দ্য ফলোয়িং এগ্ৰিকালচাৰেল ছিজন। তাত ভাংৰা এটা ডেন্স হয়, যিটো পাঞ্জাৱত পাঞ্জাবী ফাৰ্মাৰ্ছসকলে পালন কৰে, চেলিব্ৰেট কৰে। কিন্তু এই ভাংৰা ডেন্সটো পাঞ্জাবী ফাৰ্মাৰ্ছসকলে কেতিয়া চেলিব্ৰেট কৰে? এই ভাংৰা ডেন্সটো পাঞ্জাবীসকলে অপশ্যন কেইটা আছে ফ্লাৱাৰিং ছিজন, হাৰ্ভেষ্টিং ছিজন, পোষ্ট হাৰ্ভেষ্টিং ছিজন আৰু ছ'য়িং ছিজন। এই ভাংৰা ডেন্সটো পাঞ্জাবীসকলে হাৰ্ভেষ্টিং ছিজনত পালন কৰে। এই কুৱেশ্যনটোৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ চি ইজ দ্য কাৰেক্ট এনচাৰ। হাৰ্ভেষ্টিং ছিজনত পাঞ্জাবী ফাৰ্মাৰ্ছসকলে ভাংৰা ডেন্স পালন কৰে। নেক্সট কুৱেশ্যনটোত কৈছে কি? নেক্সট কুৱেশ্যনটোত কৈছে দ্য আংগামী ট্ৰাইব ইজ ডমিচিয়েল অফ হুইচ ইণ্ডিয়ান ষ্টেট। এই যি আংগামী ট্ৰাইবটো আছে, এই আংগামী ট্ৰাইবটো কোনখন ইণ্ডিয়ান ষ্টেটৰ ডমিচিয়েল হয়? অপশ্যন এত আছে অৰুণাচল প্ৰদেশ, অপশ্যন বিত আছে ছিকিম, অপশ্যন চিত আছে ত্ৰিপুৰা, অপশ্যন ডিত আছে নাগালেণ্ড। আমি সকলোৱে জানো যে এই আংগামী ট্ৰাইবটো হৈছে নাগালেণ্ডৰ এটা ডমিচিয়েল
ট্ৰাইব। চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে। যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পাইছে, লাইক, শ্বেয়াৰ, কমেণ্ট আৰু মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। Thank you for watching this video. Have a nice day. Bye bye.